নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আৰু আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ 2022 চনৰ পাৰ হৈ যোৱা ছমাহৰ কাৰেণ্ট এফেয়াৰ্ছৰ শীৰ্ষ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ, যি প্ৰশ্ন উত্তৰসমূহে আপোনালোকক প্ৰতিটো প্ৰতিযোগিতামূলক পৰীক্ষাত যথেষ্টখিনি সহায় কৰিব। আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমাৰ প্ৰথমটো প্ৰশ্ন, ৰক্ষা গৱেষণা আৰু উন্নয়ন সংস্থা চমুকৈ DRDOৰ নতুন অধ্যক্ষ কোন হৈছে? আমাৰ ইয়াৰে শুদ্ধ উত্তৰটি হ'ব সমীৰ ভি কামত। ইয়াৰে কিছু গুৰুত্বপূৰ্ণ তথ্য জানি লওঁ আহক। ছত্তীশ ৰেড্ডীৰ ঠাইত প্ৰতিৰক্ষা আৰু গৱেষণা উন্নয়ন সংস্থাৰ DRDOৰ নতুন অধ্যক্ষ হিচাপে সমীৰ ভি কামত নিযুক্তি দিয়া হৈছে। ইয়াৰ প্ৰতিষ্ঠা হৈছিল 1958 চনত। মুখ্য কাৰ্যালয় নতুন দিল্লীত অৱস্থিত। এতিয়া আহোঁ আমাৰ দ্বিতীয়টি প্ৰশ্নলৈ। ভাৰতৰ নতুন ৰাষ্ট্ৰপতি কোন হৈছে? আমাৰ ইয়াৰে শুদ্ধ উত্তৰটি হ'ব জগদীপ ধনখৰ। গুৰুত্বপূৰ্ণ তথ্য, ভাৰতৰ উপ ৰাষ্ট্ৰপতি পদৰ নিৰ্বাচিত মুঠ 725 ভোটৰ ভিতৰত 528 ভোট লাভ কৰি NDAৰ প্ৰাৰ্থী জগদীপ ধনখৰ জয়লাভ কৰে। জগদীপ ধনখৰ ভাৰতৰ 14 সংখ্যক উপ ৰাষ্ট্ৰপতি হৈছে। আমাৰ 3 নম্বৰটি প্ৰশ্ন, বিশ্ব দবা দিৱস 2022 কেতিয়া পালন কৰা হৈছিল? ইয়াৰে শুদ্ধ উত্তৰটি হ'ব 20 জুলাই। কিছু গুৰুত্বপূৰ্ণ তথ্য, প্ৰতিবছৰে 20 জুলাই দিনটো বিশ্ব দবা দিৱস হিচাপে পালন কৰা হয়। 1924 চনত পেৰিছত আন্তঃৰাষ্ট্ৰীয় দবা ফেডাৰেশ্যনে প্ৰতিষ্ঠা হোৱা স্মৃতিত ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদে প্ৰতিবছৰে 20 জুলাইত এই দিৱস উদযাপন কৰাৰ কথা ঘোষণা কৰিছিল। এতিয়া আহোঁ 4 নম্বৰ প্ৰশ্নলৈ। 4 নম্বৰ, ফৰ্মুলা 1 ৰেচ কানাডা গ্ৰেণ্ড প্ৰিক্স 2022ৰ খিতাপ কোনে লাভ কৰিছে? ইয়াৰে শুদ্ধ উত্তৰটি হ'ব মেক্স ভাৰষ্টাপেন, ৰেড বুল নেদাৰলেণ্ড। গুৰুত্বপূৰ্ণ তথ্য, মেক্স ভাৰষ্টাপেনে ফৰ্মুলা 1 ৰেচৰ কানাডা গ্ৰেণ্ড প্ৰিক্স 2022ৰ খিতাপ দখল কৰিছে। 2022 চনৰ ফৰ্মুলা 1 বিশ্ব চেম্পিয়নশ্বিপৰ 9 নম্বৰ ৰাউণ্ড আছিল। আমাৰ 5 নম্বৰ প্ৰশ্ন, ভাৰতৰ 49 সংখ্যক মুখ্য ন্যায়াধীশ কোন হৈছে? আমাৰ শুদ্ধ উত্তৰটি হ'ব উদয় উমেশ ললিত। গুৰুত্বপূৰ্ণ তথ্য, ভাৰতৰ 49 সংখ্যক মুখ্য ন্যায়াধীশ হ'ব উদয় উমেশ ললিত। NV ৰামনাৰ ঠাইত উদয় উমেশ ললিতে স্থান ল'ব। উদয় উমেশ ললিত দুমাহ দুসপ্তাহ অৰ্থাৎ মুঠ 75 দিন ভাৰতৰ মুখ্য ন্যায়াধীশ হিচাপে থাকিব। তাৰ পিছত ন্যায়াধীশ DY চন্দ্ৰচূড ভাৰতৰ 50 সংখ্যক মুখ্য ন্যায়াধীশ হ'ব। আমাৰ 6 নম্বৰটি প্ৰশ্ন, বৈজ্ঞানিক আৰু উদ্যোগিক গৱেষণা পৰিষদৰ প্ৰথমগৰাকী মহিলা সঞ্চালক প্ৰধান কোন হৈছে? আমাৰ শুদ্ধ উত্তৰটি হ'ব নল্লাথাম্বি কলাই চেলভি। ইয়াৰে গুৰুত্বপূৰ্ণ তথ্য, বৈজ্ঞানিক আৰু উদ্যোগিক গৱেষণা পৰিষদৰ প্ৰতিষ্ঠা হৈছিল 26 ছেপ্টেম্বৰ 1942 চনত। ইয়াৰে মুখ্য কাৰ্যালয় নতুন দিল্লীত অৱস্থিত। আমাৰ 7 নম্বৰ প্ৰশ্ন, শ্ৰীলংকাৰ নতুন ৰাষ্ট্ৰপতি কোন হৈছে? ইয়াৰে শুদ্ধ উত্তৰ হ'ব ৰণিল উইক্ৰেমসিংহে। শ্ৰীলংকা এছিয়া মহাদেশৰ অৱস্থিত এখন দেশ। ইয়াৰে ৰাজধানী হৈছে কলম্বো আৰু শ্ৰীলংকাৰ মুদ্ৰা হৈছে টকা। আমাৰ 8 নম্বৰ প্ৰশ্ন, ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ বোৰ্ড BCCIৰ নতুন নৈতিকতা আৰু ন্যায়াধীশ কোন হৈছে? ইয়াৰে উত্তৰটি হ'ব ভিনীত চৰণ।
ডিকে জৈনৰ ঠাইত ভিনীত চৰণক ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ বোৰ্ডৰ নতুন নৈতিকতা বিষয়া আৰু ন্যায়াধীশ হিচাপে নিযুক্তি দিয়া হৈছে। ভাৰতৰ ক্ৰিকেট মেচসমূহ নিয়ন্ত্ৰণ কৰি BCCI ইয়াৰে প্ৰতিষ্ঠা হৈছিল 1928 চনত। মুখ্য কাৰ্যালয় মুম্বাইত অৱস্থিত। আমাৰ 9 নম্বৰ প্ৰশ্ন, অষ্টম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস 2022 কেতিয়া পালন কৰা হয়? শুদ্ধ উত্তৰটি হ'ব 21 জুনত। প্ৰতিবছৰে 21 জুনত আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস পালন কৰা হয়। এই দিৱস উদযাপনৰ মূল উদ্দেশ্য হৈছে জনসাধাৰণক যোগ অভ্যাসৰ বিষয়ে সজাগ কৰা। 2015 চনত প্ৰথম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস উদযাপন কৰা হৈছিল। 2022 চনৰ ইয়াৰ উদ্দেশ্য আছিল মানৱতাৰ বাবে যোগ কৰা। আমাৰ 10 নম্বৰ প্ৰশ্ন, ভাৰতৰ প্ৰথম হিমালয়ান স্পাইচ গাৰ্ডেন ক'ত প্ৰতিষ্ঠা হৈছিল? ইয়াৰে শুদ্ধ উত্তৰটি হ'ব ৰাণীখেত, উত্তৰাখণ্ডত। উত্তৰাখণ্ডৰ ৰাণীখেদৰ চুনীত সমগ্ৰ অঞ্চলটোৰ ভিতৰতে প্ৰথমখন হিমালয়ান মছলা উদ্যান উদ্বোধন কৰিছে প্ৰখ্যাত বুৰঞ্জীবিদ শেখৰ পাঠকে। এই বাগিচাখন উত্তৰাখণ্ড বন বিভাগৰ গৱেষণা শাখাই গঢ়ি তুলিছে। আমাৰ 11 নম্বৰ প্ৰশ্ন, সংস্কৃত ভাষাৰ প্ৰসাৰৰ বাবে প্ৰতিখন জিলাত এখন সংস্কৃত গাঁও গঢ়ি তোলাত ভাৰতৰ প্ৰথমখন ৰাজ্য কোনখন হ'ব? ইয়াৰে উত্তৰটি হ'ব উত্তৰাখণ্ড। উত্তৰাখণ্ড চৰকাৰে ৰাজ্যখনৰ সকলো 13খন জিলাতে এটাকৈ সংস্কৃত গ্ৰাম গঢ়ি তোলাৰ সিদ্ধান্ত লৈছে। এই গাঁওসমূহৰ বাসিন্দাসকলক দৈনন্দিন কথোপকথনত প্ৰাচীন ভাৰতীয় ভাষা ব্যৱহাৰ কৰিবলৈ বিশেষজ্ঞৰ দ্বাৰা প্ৰশিক্ষণ দিয়া হ'ব। আমাৰ 12 নম্বৰটি প্ৰশ্ন, কোনখন নদীৰ ওপৰত বিশ্বৰ সৰ্ববৃহৎ ভাসমান সৌৰশক্তি কেন্দ্ৰ নিৰ্মাণ কৰা হৈছে? শুদ্ধ উত্তৰটি হ'ব নৰ্মদা নদী, ভাৰত। ভাৰতৰ মধ্যপ্ৰদেশৰ খাণ্ডাৱা জিলাৰ নৰ্মদা নদীৰ ওমকাৰেশ্বৰ বান্ধত বিশ্বৰ সৰ্ববৃহৎ ভাসমান সৌৰ প্লাণ্ট স্থাপন কৰা হৈছে। ইয়াক আনুমানিক 3,000 কোটিৰো অধিক ব্যয়েৰে নিৰ্মাণ কৰা হ'ব। আমাৰ 13 নম্বৰটি প্ৰশ্ন, কমনৱেলথ গেমছ 2022ৰ ইতিহাসত প্ৰথমবাৰৰ বাবে হাই জাম্পত ভাৰতৰ কোনজন খেলুৱৈয়ে ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছিল? ইয়াৰে শুদ্ধ উত্তৰটি হ'ব তেজস্বিনী শংকৰ। পুৰুষৰ হাই জাম্প ইভেণ্টৰ ফাইনেলত 2.22 মিটাৰ জাম্পেৰে ব্ৰঞ্জৰ পদক লাভ কৰে ভাৰতৰ হাই জাম্পাৰ তেজস্বিনী শংকৰে। আমাৰ 14 নম্বৰটি প্ৰশ্ন, কোনখন দেশে চেফ আণ্ডাৰ 20 ফুটবল চেম্পিয়নশ্বিপ 2022ৰ খিতাপ দখল কৰিছে? শুদ্ধ উত্তৰটি হ'ব ভাৰত। আমাৰ 15 নম্বৰটি প্ৰশ্ন, ভাৰতৰ 50 সংখ্যক মুখ্য ন্যায়াধীশ কোন হ'ব? ইয়াৰে উত্তৰটি হ'ব ধনঞ্জয় যশৱন্ত চন্দ্ৰচূড। আমাৰ 16 নম্বৰটি প্ৰশ্ন, কোনখন দেশে দানুৰী নামেৰে প্ৰথমখন চন্দ্ৰযান অভিযান আৰম্ভ কৰিছিল? ইয়াৰে শুদ্ধ উত্তৰটি হ'ব দক্ষিণ কোৰিয়া। এই অভিযানত স্পেচ এক্সৰ ফেলকন 9 ৰকেটৰ দ্বাৰা মহাকাশলৈ প্ৰেৰণ কৰা হৈছে। দানুৰী অভিযানত নিয়োজিত পেলডসমূহে চন্দ্ৰৰ চুম্বকীয় ক্ষেত্ৰ, ইউৰেনিয়াম, পানী, হিলিয়াম অনুসন্ধান কৰি ইয়াৰ পৰিমাণ জানিব পাৰে। ইয়াৰ উপৰিও আটাইতকৈ ঠাণ্ডা আৰু আন্ধাৰ ঠাইসমূহ অন্বেষণ কৰিব। আমাৰ 17 নম্বৰটি প্ৰশ্ন, নতুন প্ৰযুক্তি ব্যৱহাৰ কৰি চুপাৰী খেতিৰ প্ৰসাৰৰ বাবে কোনখন ৰাজ্য চৰকাৰে আৰম্ভ কৰিছে পঞ্চমিত যোজনা? ইয়াৰে উত্তৰটি হ'ব উত্তৰ প্ৰদেশ। আমাৰ 18 নম্বৰটো প্ৰশ্ন, মানৱতা সেৱাৰ বাবে কাক লাডাখৰ সৰ্বোচ্চ অসামৰিক সন্মান ডিপল আৰ্নাগাম ডিষ্টম 2022 প্ৰদান কৰা হৈছে? ইয়াৰে উত্তৰটি হ'ব দালাই লামা। আমাৰ 19 নম্বৰটি প্ৰশ্ন, আন্তঃৰাষ্ট্ৰীয় ডবা ফেডাৰেশ্যনৰ নতুন উপসভাপতি কোন হৈছে? ইয়াৰে উত্তৰটি হ'ব বিশ্বনাথ আনন্দ। আমাৰ 20 নম্বৰটি প্ৰশ্ন, অষ্টম ৰাষ্ট্ৰীয় হস্ততাঁত দিৱস 2022 কেতিয়া পালন কৰা হয়?
ইয়াৰে শুদ্ধ উত্তৰ হ'ব 7 আগষ্ট। আমাৰ 21 নম্বৰ প্ৰশ্ন, ভাৰতৰ প্ৰসিদ্ধ সংখ্যক দবা গ্ৰেণ্ড মাষ্টাৰ কোন হৈছে? ইয়াৰে উত্তৰটি হ'ব ভি প্ৰণৱ। গুৰুত্বপূৰ্ণ তথ্য, ৰোমিয়াত অনুষ্ঠিত প্ৰতিযোগিতাখনত জয়ী হৈ ভাৰতৰ প্ৰসিদ্ধ সংখ্যক দবা গ্ৰেণ্ড মাষ্টাৰ হিচাপে পৰিগণিত হৈছে তামিলনাডুৰ ভি প্ৰণৱ। ভাৰতৰ 74 সংখ্যক দবা গ্ৰেণ্ড মাষ্টাৰ আছিল ৰাহুল শ্ৰীবাস্তৱ আৰু প্ৰথম দবা মাষ্টাৰ আছিল বিশ্বনাথন আনন্দ, যিখন 1888 চনত আৰম্ভ হৈছিল। আমাৰ 22 নম্বৰ প্ৰশ্ন, বিশ্ব U20 এথলেটিক্স চেম্পিয়নশ্বিপ 2022ত 2টা পদক লাভ কৰা প্ৰথমজন ভাৰতীয় খেলুৱৈ কোন আছিল? ইয়াৰে উত্তৰটি হ'ব ৰূপল চৌধুৰী। 2022 চনৰ বিশ্ব U20 এথলেটিক্স চেম্পিয়নশ্বিপত 2টা পদক লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় খেলুৱৈ ৰূপল চৌধুৰীয়ে মহিলাৰ 400 মিটাৰ দৌৰত ব্ৰঞ্জৰ পদক আৰু 400 মিটাৰ ৰিলেত ৰূপৰ পদক লাভ কৰিছিল। আমাৰ 23 নম্বৰটি প্ৰশ্ন, আন্তঃৰাষ্ট্ৰীয় চন্দ্ৰ দিৱস 2022 কেতিয়া পালন কৰা হয়? ইয়াৰে উত্তৰটি হ'ব 20 জুলাই। আমাৰ 24 নম্বৰটি প্ৰশ্ন, আদালতৰ গোচৰসমূহ ক্ষিপ্ৰ নিষ্পত্তিৰ বাবে কোনখন ৰাজ্যত ভাৰতৰ প্ৰথম ডিজিটেল লোক আদালত আৰম্ভ হৈছে? শুদ্ধ উত্তৰ ৰাজস্থান। আমাৰ 25 নম্বৰ, কোনখন চহৰত গ্ৰীষ্মকালীন অলিম্পিক আৰু পেৰা অলিম্পিক গেমছ 2028 অনুষ্ঠিত হ'ব? উত্তৰটি হ'ব লছ এঞ্জেল আমেৰিকা। 26 নম্বৰ প্ৰশ্ন, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে স্বাধীনতা সংগ্ৰামীসকলৰ সন্মানত বিপ্লৱীসকলৰ গেলেৰী ক'ত উদ্বোধন কৰিছে? ইয়াৰে উত্তৰটি হ'ব মুম্বাই। গুৰুত্বপূৰ্ণ তথ্য, এই গেলেৰীটো প্ৰথম বিশ্বযুদ্ধৰ 13টা ব্ৰিটিছ যুগৰ বাংকাৰৰ ভূগৰ্ভস্থ নেটৱৰ্কত উন্মোচিত হৈছে, যিটো 2016 চনৰ আগষ্ট মাহত তেতিয়াৰ গৱৰ্ণৰ চি বিদ্যাসাগৰ ৰাওৰ কাৰ্যকালত ৰাজভৱন কমপ্লেক্সত আৱিষ্কাৰ কৰা হৈছিল। স্বাধীনতা সংগ্ৰামী বীৰসকলৰ প্ৰতিমূৰ্তি, বিৰল ফটো, জনজাতীয় বিপ্লৱীসকলৰ সবিশেষ এই গেলেৰীত দেখুওৱা হৈছে। বন্ধু বান্ধৱীসকল, আজি মোৰ ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে তেন্তে ভিডিঅ'টো লাইক কমেণ্ট কৰিবলৈ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।